নমস্কার। অনিমেষৰ মৃত্যুত আজি সমগ্ৰ অসমবাসী শোকত ভাগি পৰিছে। সঁচাকৈ কেনেকৈ নিসংগভাৱে ৰাস্তাৰ মাজতে 50 জনমান উদণ্ড যুৱকে মৰিয়াই মৰিয়াই হত্যা কৰিলে অনিমেষক। সঁচাকৈ এই ঘটনাটোৱে সকলো অসমবাসীৰ হৃদয় চুই গৈছে। এনেকৈ চহৰৰ মাজমজিয়াতে কেনেকৈ সুবিধা পালে কেইজনমান যুৱকে এজন যুৱকক মৰিয়াই মৰিয়াই হত্যা কৰিবলৈ। প্ৰথমতে চাই লওঁ আহক অনিমেষৰ ঘৰৰ কিছু পৰিৱেশ। বন্ধুসকল, অনিমেষৰ মৃত্যুত তেখেতৰ ঘৰৰ সকলো সদস্যই ভাগি পৰিছে। ইতিমধ্যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত শৰ্মা ছাৰে 5 লাখ টকা এককালীন সাহায্য প্ৰদান কৰিছে। তাৰোপৰি আজি ৰণোজ পেগু ডাঙৰীয়া আৰু ৰূপজ্যোতি কুমে বাসগৃহত ভৰি দি তেখেতলোকৰ দুখৰ বুজালৈ চাকৰি দিম বুলি আশ্বাস প্ৰদান কৰি থৈ আহিছে ৰণোজ পেগু ডাঙৰীয়া। অনিমেষ ভূঞাৰ ঘৰত বাৰু কোন কোন আছে আপোনালোকৰ চাগে নিশ্চয় জানিবলৈ মন যাব। তেখেতৰ ঘৰত এজন ভাইক, এগৰাকী ভনীয়েক আৰু পিতৃ মাতৃ আছিল। সকলোৱে মৰম আছিল অনিমেষ ভূঞা, সকলোৱে মৰম কৰিছিল, সকলোৱে খবৰ ৰাখিছিল অনিমেষ ভূঞাই। ককায়েকৰ মৃত্যুত ভনীয়েকৰ কান্দোনৰ ৰোল সঁচাকৈ কোনেও ৰখাব পৰা নাই। ভায়েকে ইমানে কান্দি কান্দি শোকত ভাগি পৰিছে। সঁচাকৈ এইটো যেন এটা আকস্মিকভাৱে হোৱা ঘটনা, সপোন সপোন লাগি আছে সকলোৰে বাবে। কেনেকৈ বুজাম তেখেতলোকৰ যি হৃদয়ত দুখ হৈছে, কেনেকৈ বুজাম? চ' বন্ধুসকল, সকলোৱে প্ৰাৰ্থনা কৰক সেই ঘৰখনত অন্তত, সেই ঘৰখনে অন্তত ন্যায় পায়, সেই ঘৰখনে অন্তত কি ক'ম। চ' বন্ধুসকল, আৰু এনেধৰণৰ ঘটনা যাতে দুবাৰ নহয় তাৰ বাবে সকলোৱে আমি আন্দোলন কৰা উচিত, যে দোষীক সঁচাকৈ ফাঁচি বাহিৰে কিন্তু আন একো শাস্তি তেওঁলোকক দিব নালাগে। চ' বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক, নতুন চেনেল ছাবস্ক্ৰাইব কৰক। ধন্যবাদ, জয় অসম।